राज्य कईलर प्रजोज्य हम नतुन एस ओ पी कलियाबर महकुमाधिपति कार्यालय संबदमेल सम्बोधन जरिए एक कथा अवगत करे स्वास्थ्यमंत्री केशव महंत नतुन एस ओ पी अनुसरी निशा एगार बजार पुवा छह बजा राज्य सान्ध आईन कईलर मास्क निपिंधिले भर लगे जरिमाना अवश्य 31 डिसेम्बर निशा सान्ध आईन नाथे होटेल ढाबा समूह निशा 10 बजार पास बंध हम 50% दर्शक चल सिनेमा हल शिक्षानुषानूह क्षेत्र पूर्वर निर्देशना बहाल थे संबदमेल जरिए स्वास्थ्यमंत्रीगढ़ अमिक्रण जाते कोधरणे निपियपे तारबाद राइजर सहजोगित कमना करार राज्य बर्तमान कोड भैक्सर अभाव ना हुआ जानते आनुष्टानिक अमिक्रण भेरियंटे जुजबले राज्य सरकार सजू जान मंत्रीगढ़ अमिक्रणत कोक आक्रांत हुआ ना जान दिले मंत्री केशव महंत उल्लेख्य देशों 17 राज्य संक्रमण घटी से अमिक्रण 26 डिसेम्बर रातिपुवा 6 बजार बलबৎ হ'ব অহা কালিৰ পৰা ৰাতি 11:30 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ কাৰ্ফিউ বলবৎ থাকিব ৰাতি 11:30 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্য আইন বলবৎ থাকিব অৱশ্যে আমি বছৰৰ শেষৰ দিনটোত 31 ডিসেম্বৰৰ দিনা এই কার্ফিউ বলবৎ নেথাকিব আমি কার্ফিউ সেইদিনাখন প্রত্যাহার কৰিছো কেৱল 31 ডিসেম্বৰৰ দিনা আৰু ইয়াৰ উপৰিও যিখিনি ব্যৱহাৰিক প্ৰতিষ্ঠান নকে আদি কৰি যিকোনো অনুষ্ঠান প্ৰতিষ্ঠান ৰাতি 10:30 বজাৰ ভিতৰ পিছত বন্ধ থাকিব 10:30 বজাৰ পৰা 11 বজাৰ ভিতৰত আমি ঠিক কৰিছোঁ যে অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ কৰি সকলো যাতে নিজ নিজ স্থানলৈ যাব পাৰে আৰু 11:30 বজাৰ পৰা কাৰ্ফিউ বলবৎ হ'ব এই ক্ষেত্ৰত চৰকাৰী অফিচ প্ৰাইভেট অফিচ যিকোনো ব্যৱসায় অনুষ্ঠান সকলোবিলাকেই বন্ধ থাকিব তাৰ পিছত হোটেল ৰাতি যিবিলাক খোলা থাকে ধাবা এইবিলাকো 10:30 বজাত বন্ধ কৰিব লাগিব ইয়াৰ উপৰিও অন্যান্য সকলো অনুষ্ঠান প্ৰতিষ্ঠান দোকান বজাৰ সকলোখিনি বন্ধ থাকিব ইয়াৰ উপৰিও আমাৰ যি সভা সমিতি কৰিবলৈ দিয়া হৈছিল সেইবিলাক একোটা ঠাইত 50% আসনৰ যদি এটা হলত 100 লোক বহিব পাৰে তাত 50 জন লোকৰহে পাৰ্মিট থাকিব আৰু তেওঁলোক ভেকচিন লোৱা দুই পালি ভেকচিন লোৱা ব্যক্তি হ'ব লাগিব তাৰ পিছতো আমি হোটেল ৰেষ্টুৰেণ্টবিলাকতো আমি আধা সংখ্যক চিটত যাতে আসনত ব্যৱহাৰ কৰে এটা নিৰ্দিষ্ট দূৰত্ব ৰাখি আমি সেইখিনি বলবৎ ৰাখিবলৈ আহ্বান জনাইছোঁ নিউজ ডেস্ক খবৰ লাইভ